নিজ হাতে বনোৱা প্ৰতিটো বস্তুৱে মাদকতাবোৰ সদায় সুকীয়া হৈ পৰে। ঘৰতে পনীৰ বনালোঁ, কেনেকৈনো বনালোঁ দেখাম আহকচোন। নমস্কাৰ জনাইছোঁ সকলোকে, মই মীনাক্ষী, মোৰ অন্য এটা ভিডিঅ'লৈ। ইয়াক গাখীৰ দেখিছেনে, মানে যোৱাকালি গাখীৰ আছিলে, তাৰপিছতে গৰম কৰাত অলপ অসুবিধা এটা হ'ল, মানে ফাটি যোৱাৰ ভয় থাকিলে, সেইকাৰণে ভাবিলোঁ আজি পনীৰকে বনাওঁ। আৰু আজি এয়া গাখীৰ হৈছে, গাখীৰ আধা লিটাৰমান হ'ব, মানে মই জোখা নাই বাৰু, সেই আধা লিটাৰমান গাখীৰ মানে দেখি আছোঁ বা আগতো বনাইছিলোঁ, কিন্তু ভিডিঅ' হিচাপে দিয়া নাছিলোঁ। আজি ভাবিলোঁ ভিডিঅ' কৰি আপোনালোকক দেখাই দিওঁ। গাখীৰ মানে গৰমাই থৈছিলোঁ যোৱাকালি গাখীৰখিনি, তাতে মই এতিয়া নেমু দি পেলাই মানে গাখীৰটো ফাটুৱাই ল'ম। আপোনালোকে ভিনেগাৰো দিব পাৰে, কিন্তু মই নেমু ব্যৱহাৰ কৰিছোঁ। ফাইনেলি মই গাখীৰখিনি মানে ফটুৱাই ল'লোঁ। ইয়াতে যিটো চানা ওলাব, সেই চানাটো এখন বগা চাফা কাপোৰ, এইখিনি ফলছ কাপোৰ আছিলে, আৰু তাতে মই এই চানাখিনি তাতে দিলোঁ। দি এতিয়া ধুনীয়াকৈ মানে মেৰিয়াই ল'ম। মেৰিয়াই লৈ ইয়াত থকা যিটো পানী আছিলে, সেই পানীটো মানে লাহে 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 চেপি পেলাই ইয়াৰ ৰসটো উলিয়াই দিম। দিয়াৰ পাছতে ইয়াতে মই ঠাণ্ডা পানী দিম। ঠাণ্ডা পানী দি অলপ সময় ঢাকি থৈ দিম। আপোনালোকে ফ্ৰিজতো থ'ব পাৰে, কিন্তু ঠাণ্ডা পানী দি থ'লে ইয়াৰ এটা বেলেগ এটা চেণ্ট ওলাই আহে, আৰু সেইটো সঁচাকৈ বহুত ভাল লাগে। তাৰে পাছতে মই এইখিনি এনেকৈ অলপ ডুবাই থৈ দিম, দি এখন প্লেটৰ সহায়ত ঢাকি থৈ দিম। মানে 10 মিনিটমান সময় ঢাকি দিম। দেখিছেনে, ফাইনেলি এখন ডাঙৰ বিস্কুটৰ সমান হৈ গৈছে। কিন্তু এটা কথা দেই, গাখীৰ বহুতখিনি খৰচ হ'ল। ইমানখিনি গাখীৰত যে এটাহে বিস্কুট ওলাব মই ভবাও নাছিলোঁ, আৰু তাৰ বাবে মই সেই বিস্কুটটো আঁতৰাই থৈ এতিয়া ডাঙৰ চাইজৰ দুটা পিঁয়াজ লৈছোঁ, নহৰু, জলকীয়া, আদা, নহৰু আৰু বিলাহী, আৰু তাতে কেইটামান জিৰা গুটি লৈ এতিয়া এটা মই পেষ্ট বনাই ল'ম। সকলোখিনি তাতে দি একেবাৰতে মানে পেষ্টটো বনাই ল'ম। আৰু এয়া দেখিছেনে, সকলোখিনি তাতে মই দি দিলোঁ। আৰু ইমান যে সঁচাকৈ বহুত সোৱাদ হয়, আৰু এনেদৰে বনাই খোৱা নাছিলোঁ, চিম্পুল হিচাপে বনাইছিলোঁ, কিন্তু এতিয়া দেখিলোঁ দেখাতে সেইকাৰণে বনাই দিলোঁ। এই পেষ্টটো বনাই ৰেডি কৰিলোঁ। ৰেডি কৰাৰ পাছতে আৰু সেই পনীৰখিনিও পিচ পিচকৈ কাটিলোঁ, মানে 8-10 পিচমান ওলাই গৈছে। মানে 2-3জন মানুহৰ কাৰণে এয়াই কাফি। মানে অলপ ডাঠো হৈছে দেই পনীৰখিনি কাটা। আৰু এইখিনি চাওকচোন, দেখোঁতে কিবা খাওঁ খাওঁ লাগি গৈছে দেই। চাওকচোন, মনটো সঁচাকৈ ভালো লাগিছে, ইমান ধুনীয়াকৈ যে ওলাই গ'ল। আৰু এতিয়া কেৰাহী এখন পাতি তাতে তেল দি মই সেই পনীৰখিনি ভাজি ল'ম। মানে লুটিয়াই লুটিয়াই দিছোঁ। আপোনালোকে ভাজি ল'ব যেনেকৈ পাৰে, অলপ কালাৰ হ'লে ভাল লাগিব, কালাৰফুল হৈ যাব, আৰু খাবলৈতো এনে ধৰক পনীৰ ভালেই লাগিব। এতিয়া ফাইনেলি মই তাতে সেই ৰোৱা তেলতে তেজপাত দিলোঁ, আৰু কেইটামান পাঁচফোৰণ দিলোঁ। পাঁচফোৰণকেইটা দি এতিয়া লাহেকৈ লৰাই দিলোঁ। লৰাই দি এতিয়া তাতে সেই পেষ্টটো যে তাতে মই দি দিলোঁ, ধোঁৱাকাৰ হৈ গ'ল। তাতে হালধি দি দিলোঁ, দি এতিয়া লৰাই দিছোঁ। লৰাই দিয়াৰ পিছত 1 কাপমান গৰম পানী তাতে দিলোঁ, দি সোৱাদ অনুসৰি আকৌ নিমখো দিলোঁ, দি এতিয়া উতলিবলৈ দিছোঁ। সেয়া উতলি আছে। সহজ পদ্ধতিত সোৱাদ আৰু হৈ গ'ল মোৰ। এয়া পনীৰখিনি তাতে মই দি দিলোঁ, দি এতিয়া ধুনীয়াকৈ লৰাই দিম। লৰাই দিছোঁ। কালাৰ চাওকচোন কেনেকুৱা হৈছে, একদম সহজ পদ্ধতিত। আৰু এয়া ঘৰৰে ধনিয়া আছিলে, সেয়া ধনিয়াও কেইটামান তাতে দি দিলোঁ। দিয়াৰ পাছতে ফাইনেলি মোৰ ৰেডি হৈ গ'ল। চাওকচোন, সঁচাকৈ একদম সহজ পদ্ধতিত কম সময়ত ঘৰতে নিজে পনীৰ বনাই নিজে পনীৰ জুতি ল'লোঁ। আৰু আপোনালোকে যদি খোৱা নাই, তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই আপোনালোকে জুতি ল'ব পাৰিব। আৰু সঁচাকৈ ভিডিঅ'টো চাই যদি ভাল পালে, তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনত দবাই দিব নাপাহৰিব। আৰু নতুন নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো অল কৰি থৈ দিব। তেনেহ'লে যদি বাই বাই।